গুড মৰ্ণিং এভৰিওৱান পিনাকিজ ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ মোৰ ব্লগটো উটিৰ পৰাই হ'ব, থাৰ্ড ডে ফ্ৰম উটি। এতিয়া আমি ৰাতিপুৱাই ওলাই আহিছোঁ আজি উটিৰ পৰা, মানে মাইছৰলৈ যাম বুলি ঘূৰি যাব লাগিব আজি আমি। তো এতিয়া প্ৰথমতে আমি উটি, এখন ৰ'জ গাৰ্ডেন আছে, ফেমাছ এখন ৰ'জ গাৰ্ডেন। ৰ'জ গাৰ্ডেনত আমি সোমোৱা নাছিলোঁ, কালি সোমাবলৈ সময় নহ'লে। আজি সেইকাৰণে যাওঁতে আমি ৰ'জ গাৰ্ডেনত সোমাই যাম, আৰু এখন পাৰ্ক আছে তাতো সোমাম। Thank you.
এফালে চা ইমান ধুনীয়া এখন হেঙিং ব্ৰিজ বনাই থৈছে কিন্তু এখন অপেনিং হোৱা নাই জানুৱাৰীতহে অপেনিং হ'ব বোলে আমি উঠিবলৈ নাপালোঁ আৰু changes every which way.